ফ্ৰেণ্ডছ আমি ৰাসৰ যি আখৰাৰ যি 2 নম্বৰ ব্লক সংকোচো প্ৰৱেশৰ কিছু এটা সামান্য অংশ দেখাই আজি যি ছেকেণ্ড ব্লকটো মই সামৰণি মাৰিম। আমি দেখুৱাইছোঁ ৰাসৰ আখৰাৰ সংকোচো প্ৰৱেশৰ কিছু দৃশ্য। আমি দেখুৱাই আছোঁ 8 গাঁৱৰ ৰাসৰ আখৰাৰ সংকোচো প্ৰৱেশৰ কিছু অংশ। আপোনালোকক দেখুৱাইছোঁ গাইজ। আমি দেখুৱাই আছোঁ কণ কণ শিশুসকলৰ দ্বাৰা যি কালিয়া দমন নাটভাগৰ অকণমান দেখাই আছোঁ আমি। কণ কণ শিশুসকলৰ দ্বাৰা কালিয়া দমনৰ যি আখৰা চলি আছে আমি দেখুৱাইছোঁ আপোনালোকক। আমি দেখুৱাই আছোঁ যিহেতু ইয়াত মহাৰজত জয়ন্তী হ'ব এই 8 গাঁৱত ঢিং চাৰিআলি 8 গাঁৱত যিহেতু মহাৰজত জয়ন্তী ৰাসৰ লগতে হ'ব, গতিকে ইয়াত আইসকলৰো যি নামৰ ৰিহাৰ্চেল নামৰ অখৰা চলি আছে আমি অলপ তাকে দেখাইছোঁ।
বছৰ সম্পূৰ্ণ হোৱাৰ হেতুকে ইয়াত যি ৰাসৰ ৰিহাৰ্চেলৰ লগতে আইসকলৰ যি আই মাতৃসকলৰ দ্বাৰা যি নামৰ যি দিহানামৰ যি আখৰা চলি আছে আমি দেখাইছোঁ। আজিৰ যি ৰাসৰ আখৰৰ যি ছেকেণ্ড ব্লগটো মই এইখিনিতে সামৰণি মাৰিলোঁ। ধন্যবাদ।